কি বলি কোয়া হয় সেতু ইসফালে হাতে দেন ওই মিডল ইস্ট কারণে হাত চাপড়ে যাব লাগে দুজন থাকলে সি টু সদ্যহতে আমাৰ হেৰি আমাৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰ্লোচা বাইদেউক আমি আমাৰ আন্তৰিক ধন্যবাদ জনাব বিচাৰিম। আজি আমাৰ তেওঁৰ পদধূলা আমাৰ ডিষ্ট্ৰিক্টত দিছেহি। আৰু এটা প্ৰথম কথা, আটাইতকৈ আন্তৰিক ধন্যবাদ যিহেতুকে তেওঁলোকে প্ৰথমবাৰৰ বাবে এই নেশ্যনেল স্পৰ্টছ ডে'টো আমাৰ মৰিগাঁও জিলাত তেওঁলোকে পতাৰ সিদ্ধান্ত লৈছে। তাৰ বাবে মই বাইদেউক আৰু চৰকাৰখনক আমাৰ আন্তৰিক ধন্যবাদ জনাব বিচাৰিম। আৰু মৰিগাঁওখনৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ এটা দিন, আজি এটা নতুন এটা দিন আৰম্ভ হৈছে, এটা নতুন চেপ্টাৰ এটা আৰম্ভ হৈছে। আৰু সেই সংক্ৰান্তত আপুনি দেখিছে এতিয়া লাহে লাহে মৰিগাঁওখনত মানে সৰ্ব অসমৰ পৰ্যায়ত বা ভাৰতীয় পৰ্যায়ত সেই নতুন ধৰণৰ খেল বা নতুন ধৰণৰ বহুখিনি কাম কাৰ্য সেইখিনি ইয়াত আমাৰ মৰিগাঁৱত হ'বলৈ ধৰিছে। তাৰ বাবে চৰকাৰে যে মৰিগাঁৱত এই বস্তুবোৰ পাতিছে আমি ধন্যবাদ জনাইছোঁ। আৰু আজিৰ এই দিনটোত মোৰ দৃঢ় বিশ্বাস যে যিসকল উত্তীৰ্ণ হ'ব, যিসকল তেওঁলোকে অকল ইয়াতে নহয় ৰাষ্ট্ৰ পৰ্যায়লৈও তেওঁলোকক লৈ যাব পাৰিব। আৰু চৰকাৰখনৰ যি সপোন আছিলে সেই সপোন যাতে ভিতৰুৱা অঞ্চলৰ যিখিনি আমাৰ খেলুৱৈ আছে, আমাৰ খেল মহাৰণৰ জৰিয়তে বা নানান ধৰণৰ ক্ৰীড়াৰ এই উৎসৱৰ জৰিয়তে তেওঁলোকক ৰাষ্ট্ৰ প্ৰক্ষাপটলৈ লৈ যোৱাৰ যি সিদ্ধান্ত, সেই সিদ্ধান্ত আজি প্ৰতিফলিত হৈছে। তাৰ বাবে আমি মৰিগাঁওবাসী ৰাইজ হিচাপে আৰু জিলা প্ৰশাসনৰ তৰফৰ পৰা আমি আমাৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। দিছ ইজ দ্য ফাৰ্ষ্ট টাইম, ইয়ে পহলা বাৰ হে হম লোগনে থোড়া আউটছাইড গুৱাহাটী এক মৌকা মিলা থা কৰনে কে লিয়ে, আৰু হামাৰা এক আদেশ ইয়ে এক ইনফৰমেশ্যন থা ফ্ৰম দি গভৰ্ণমেণ্ট মিনিষ্ট্ৰী ফ্ৰম দি চেণ্ট্ৰেল ইউনিয়ন ক্ৰীড়া ডে ফৰ ফ্ৰম 26 টু 31 কৰনে কে লিয়ে। বীচ মে হামাৰা এসেম্বলি থা তো হম লোগনে 31 কো এক টাইম লিয়া হে, আৰু আজ হম লোগনে সোচা হে কি মৰিগাঁওকে ইস চৰণ বিল পে এক ডেভেলপ কৰে, প্ৰচাৰ কৰে কি আসাম পে ইয়ে এসে ভি স্পৰ্টছ হোতা হে। আৰু নৰ্থ ইষ্ট মে দেখা যায় তো বহুত কম এসে ৱালা এৰিয়া হে জহাঁ পে স্পৰ্টছ কৰ সকতা, লেকিন আজ থ্ৰু দিছ প্লেটফৰ্ম পুৰা ইণ্ডিয়া কো ভি পতা চলেগা কি নৰ্থ ইষ্ট মে ইন আসাম ইন মৰিগাঁও ডিষ্ট্ৰিক্ট দিছ টাইপ অফ স্পৰ্টছ ভি হো সকতা হে। বহুত হি আচ্ছা লগতা হে ইয়ে দেখ কে, দিছ ইজ মাই অলসো ফার্স্ট টাইম ইয়ে লাইভ দেখনে কে লিয়ে এসে। আপলোক কা তো হমেশা ইয়ে বিকজ ইন মরিগাঁও এসা হে ও হমেশা দেখতা হোগা, আর উৎসাহ ইন লোক কা হোগা জো আজ ইয়ে কর রা হে, উনলোগ কোন কবি কম্পিটিশন হিসাব সে নেই কিয়া হে, আজ উনলোগ জব কম্পিটিশন হিসাব সে করেঙ্গে তো উনকা এক ইয়ে আ জায়েগা, এসপিরেশন আ জায়েগা কি দে ও বাহার ভি জা সকতা হে। থ্যাংক ইউ সো মাচ। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।